আজি বনাম ঢোকলা আৰু তাৰ কাৰণে লৈছোঁ মই এই 200 গ্ৰাম বেচন আৰু ইয়াতে দিম মই 2 চামচ জোখৰ অইল অইল 2 চামচ দিম বেছি দিব নালাগে দি পেলাই এটো মই এটো এক গিলাস পানী দি এক গিলা অলপ অলপকৈ দি থাকিম পানীটো বাটাৰটো ৰেডি কৰি ল'ম 200 গ্ৰাম বেচনত এই 200 গ্ৰাম পানী দিব লাগে মই কিন্তু খালি বেচন দিয়ে বনাম ঢোকলাটো এতিয়া দেখাই আছোঁ বাৰু খাবলৈ কিন্তু কিনাটোৰ নিচিনাই হয় মই যিদৰে বনাওঁ এইটো দেখিছেনে এইটো জোখ হৈ গৈছে এতিয়া মই এইটো 10 মিনিটমান ৰবলৈ দিম এনেকৈ 10 মিনিট ৰেষ্ট দিম পানী বহাই লৈছোঁ কেৰাহীটোত অলপ আৰু এখন দেখিছেনে এনেকুৱা হেৰি এখন মই মাজত দি দিছোঁ কাৰণ এইটো সিজাব লাগিব পানীতে সিজাব লাগিব বইল হ'ব এইখিনি উতলিবলৈ দিছোঁ সেইটো এইটো বনাবৰ কাৰণে মই এয়া দেখিছেনে কুকাৰৰ বাতি এটাকে লৈছোঁ আৰু তাতে অকণমান এই তেলটো অলপ এনেকৈ এনেকৈ সানি লৈছোঁ স্প্ৰেড কৰি লৈছোঁ তেলটো কেক যেনেকৈ আমি কেক টিন ৰেডি কৰোঁ সেনেকৈ এইটো এনেকৈ মই ৰেডি কৰি লৈছোঁ ইয়াত দেখিছেনে এইটো মোৰ টেনটো ৰেডি হৈ গ'ল এনেকৈ অলপ অইল লগাই ল'লে হ'ল যেনেকৈ আমি কেক বনাওঁ এতিয়া মোৰ এইটো 10 মিনিট হৈ গ'ল মই এইটো এতিয়া লৈছোঁ ওলাই অকণমান পানী অকণমান দিব লাগিব বাটাৰটো বেছি হেৰি হৈ গ'ল নিজৰ জোখমতে যিটো কেক বনাবলৈ আমি লওঁ সেইটো জোখতে হ'ব লাগিব এতিয়া এইখিনি সময়তে মই তাত দিম এক চামুচ ইনো এক্টিভেট কৰিবৰ কাৰণে অকণমান পানী দি দিলোঁ এয়া দেখিছে কেনেকৈ হৈ গৈছে আৰু এইখিনি মই ভালকৈ মিক্স কৰি দিম একে এটা এটা ৰাউণ্ডতে ঘূৰাব লাগিব তেতিয়া ধুনীয়াকৈ মিক্স হ'ব দেখিছে কেনেকুৱা হেৰি হৈ গৈছে বস্তুটো এনেকৈ ধুনীয়াকৈ মিক্স কৰি দিব লাগিব বেছি সময় মিক্স কৰি থাকিবও নালাগে এয়া আগতে মোৰ ৰেডি হৈয়ে গৈছে যেতিয়া কেক টিনটোত মই এয়া ঢালি দিম ইমান এনেকৈ টেপ টেপ কৰি দিম যাতে এয়াৰ বাবলটো ৰখি নাথাকে খালে পানীটো দেখিছেনে উঠি উতলিছে আৰু ভাপটো হৈ আছে এইটোৱে ইয়াতে মই এইটো বহাই দিম আৰু এটা কাম আছে এইখন ঢাকনাখন দেখিছেনে এইখনত মই এতিয়া মোৰ এক পাকঘৰত কাম কৰাই এই বগা কাপোৰখন দেখিছেনে এইখনে মই কাপোৰখন এনেকৈ দি ঢাকনাখন মাৰি দিম এয়া সিজি থাকিব ভাপত এনেকৈ মই 20 মিনিট সিজাই থাকিম আৰু এফালে তাতে যিটো চেৰাপ বনাম সেইটোৰ কাৰণে অকণমান নিমখ লাগিব আৰু এয়া মোক শুকান জলকীয়া আৰু এয়া নৰসিংহ পাত লৈছোঁ আৰু এই বগা ক'লা সৰিয়হৰ এই কেইটামান লৈছোঁ সৰিয়হৰ গুটি কেইটামান আৰু ইয়াত মানুহে পাৰিলে পদিনা চদিনা দিব লাগে কিন্তু মোৰ হাতত পদিনা এতিয়া নাই কাৰণে মই ইয়াৰ দিয়ে বনাম মোৰ এতিয়া এইটো 20 মিনিট হৈ গ'ল মই চাওঁ কি হৈ আছে বাৰু এইখন আচলতে পৰি গ'ল সেইকাৰণে ইয়াত লাগি গ'ল কিন্তু ঠিকেই হৈছে এয়া দেখিছেনে নাইফখনত লাগি অহা নাই মই এইটো এতিয়া অলপ ঠাণ্ডা হ'বলৈ দিওঁ এইটো মই ইয়াৰ পৰা নমাই আনিম এতিয়া ঠাণ্ডা হ'বলৈ দিম ইয়াত ঠাণ্ডা হ'ব দিছোঁ এই ছাইডবিলাক এৰি এৰি আহিছেই দেখিছে নিশ্চয় এয়া দেখিছেনে এৰি এৰি আহিছে মানে হৈছেই ধুনীয়াকৈ মাজত কাপোৰখন লাগি যোৱাৰ কাৰণে এইখিনি কাপোৰখনত অলপ লাগি গ'ল কিন্তু বস্তুটো প্ৰায় হৈছে মই এতিয়া ঠাণ্ডা হ'বলৈ দিছোঁ তাৰপিছত মই দেখাই আছোঁ মই ইয়াত দিবলৈ চুগাৰ চিৰাপটো বনাই ল'ম আৰু আপোনালোকে চাই থাকক মই যেনেকৈ বনাওঁ সেনেকৈহে দেখাইছোঁ মইতো বহুত সাধাৰণ ধৰণে বনাই থাকোঁ বস্তুবিলাক ঘৰত খাবলৈ চবে হিচাপে খাবলৈ সুবিধা পায় সেইকাৰণে বনাই থাকোঁ গতিকে মই কেৰাহী এটা লৈছোঁ এইটো অকণমান গৰম হ'বলৈ দিছোঁ তাতে মই অকণমান দিছোঁ এই অলিভ অইল যোনে যি তেল খায় সেইটো দিব পাৰে মিঠাতেলো দিব পাৰে মই এইটো অলিভ অইল দিছোঁ এতিয়া মই দি দিম এই ক'লা সৰিয়হৰ গুটি কেইটামান আৰু দি দিম শুকান জলকীয়া আৰু দি দিম নৰসিংহ পাত
অকণমান দিম ইয়াতে নিমখ আৰু অলপ দিম চেনি তে দি দিম অলপ পানী অকণমান উতলিব দিলো এয়া উতলিছে দেখিছেনে 2 মিনিট উতলিলে হৈ গ'ল কোনোবাই মন করিলে ইয়াতে নারিকল আৰু ড্রাই ফ্রুটস এবিলাক দিব পাৰে নারিকল ৰুকি দিলে ভাল হয় অকণমান কিন্তু মই নিদিও মই খালি নরমাল সিম্পল এনেকেই বনাম সেই কারণে এনেকেই দিছো আৰু ইয়াতে কোনোবাই খাব বিচাৰিলে জলকীয়া গুড়া অকণমানো দি দিব পাৰে কিন্তু মই যে এইকেইটা জলকীয়া দিছো এইকেইটা জলকীয়াৰ পৰা অকণমান জলা ভাব এটা আহিবই সেই কারণে মই দিয়া নাই মোৰ এটা সিৰাপটো ৰেডি হৈ গ'ল ইয়াতে অলপ নেমু ৰস দি মই নমাই ৰাখি দিলোঁ এইটো মোৰ সুগাৰ সিৰাপটো ৰেডি হৈ গ'ল দেখিছে এইটো মই লৈ লৈছোঁ এটা হেৰি কৰিবৰ কাৰণে আৰু এইটো মোৰ ঠাণ্ডা হৈ গৈছে দেখিছে এই ছাইডবিলাক এৰি গৈছে মই এইটো ডিমৰ কৰি আছোঁ সেই দেখিছে এনেকৈ লাহেকৈ দিহে দিছোঁ এইয়ে দেখিছে কি ধুনীয়া হৈছে দেখিছে মই ওচৰৰ পৰা দেখাই দিছোঁ কিমান স্পঞ্জি চাওকচোন মই এইটো কাটি পেলাই আপোনালোকক দেখাই আছোঁ দেখিছেনে ইমান ধুনীয়া এইটো জুম দেখিছে কিমান স্পঞ্জি হৈছে একদম ওচৰৰ পৰা চাওক আপোনালোকে দেখিছে কিমান ইয়াৰ গেপবিলাক বহুত ধুনীয়াকৈ গম পোৱা গৈছে আপোনাক এই ছাইডৰ পৰা উলিয়াই দিছোঁ চাওক চাওক এয়া ইমান ধুনীয়া হৈছে এনেকৈ বনাবচোন আপোনালোকে ঘৰতে ইমান ধুনীয়াকৈ বনাব পাৰি চাওকচোন কিনা নিচিনা হৈছেনে বাৰু এতিয়া যে ইয়াত এই চুগাৰ চিৰাপটো আছিলে সেইটো মই এতিয়া ওপৰত ঢালি দিম একদম ইজি বনাবলৈ খাবলৈ আমাৰ মানুহে এলাহ কৰে কাৰণে বনাবলৈ কিনি কিনি খায় নিজৰ ঘৰত বনালে ঘৰৰ প্ৰত্যেকটো বস্তু আমি হাইজিন মেইনটেইন কৰোঁ ন সেইকাৰণে একচুৱেলি আমি নিজেই ঘৰত বনাই খাব লাগে ঘৰতে বনালোঁ কেনেকুৱা লাগিছে বাৰু কওকচোন ধুনীয়া লাগিছেনে দেখিবলৈ কিমান ভাল লাগিছে আৰু মোৰ ইমানখিনি আছেই এইখিনি মই পিছত খাম বাৰু এইখিনি দেখাই দিছোঁ এনেকৈ বনাই খাব ভাল লাগিলে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু কোনোবা যদি মোৰ ভিডিঅ'ত নতুন আহিছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিওটো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ।